Namaskar. Mon nam Dr. Niharayan Patwari. Moi ENT bibhago Dr. Sunvalley Hospital. Aji ami nak kan ningir aro eta important topic holo alochona korbo ha. Earbuds amar jetu earphone buds ase. Earphone to itu ami horai byabohar korbo lage jaga atai ase je amar ei kanor jetu itu katol kore jaga tu ase liate horai khuabe hobo lage. Kanor jetu bitor আমার যে নলি গুলি কয় এই নলি দলে হুমাকে যেটু খড়ু খড়ু ইয়ারবাজ পায় এনেকে আমি হুমাই দিউ এটু আমি একদমই ব্যবহার করব না লাগে কারণ হেটুয়ে কমপ্লিটলি আমার চ্যানেলটো ব্লক কৰি দিয়ে ব্লক কৰাটো কি হ'ব পাৰে ই যেটু আমার কোমল অংশ থাকে এটু ভিতৰৰ এটু ড্যামেজ কৰি দিব পাৰে হদাই হদাই এনেকে আমি হুমাই দিওতে দিওতে এটু ড্যামেজ হৈ যাব পাৰে সেকেন্ড কথা হ'ব পাৰে আমার যেটু ওয়্যাক্স বুলি কওঁ বা সিরুমেন বুলি কওঁ এটু হুমাই আমার সমুখৰ অংশতে প্ৰডাকচন হয় প্ৰডাকচন হোৱাৰ লগে লগে আমি যদি এটা জোঙা বস্তু এনেকৈ বাল্বৰ দৰে এনেকৈ কাণৰ ভিতৰত লৈ হদাই হদাই সময় দি থাকোঁ কাণ কাণ শুনাৰ কাৰণে বা ইয়াৰফোনছৰ তেতিয়াহ'লে কি হ'ব এই লেতেৰাবিলাক ভিতৰলৈকে জমা হৈ যাব তো সদায় দিওঁতে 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 এদিন দেখিব আপুনি যে কাণত লাহেকৈ ধুনীয়াকৈ নুশুনা হৈ গৈছে আৰু পেইন অনুভৱ কৰিছে আৰু এইটো হৈছে ছাইড ইফেক্টটো সদায় ৱেক্সটো সদায় ভিতৰলৈ গুচি যায় যিটো আমাৰ ছেল্ফ ক্লিনিং হ'ব লাগিছিল আচলতে তো এইটো কি করে যে ই কমপ্লিটলি কারখন যখন আছে তা কমপ্লিটলি ব্লক করে দিয়ে এনেকে ব্লক করার লগে লগে কারণ যেটা এটা আমার প্রেসার এফেক্ট এটা আহে সাউন্ডৰ পৰা সাউন্ডৰ যে ভাইব্রেশন কয় সাউন্ডৰ যেটো আমার ভাইব্রেশন এফেক্ট হেতু কই ব্লক তে কানখনতে লাগে লাগিলে ইয়ার উলাই যোৱা জায়গা যেহেতু না থাকে এখানে কানৰ এই যে নলিদাল আছে এডালে কয় পর্দাত লাগে পর্দাত লগার লগে লগে পর্দার ব্যাক সাইডে আমার তিনডাল সৰু সৰু হাড় থাকে সেই হাড়ডালৰ পৰা এডাল পিস্তনেৰে আমার যেটো খুন্দা যন্ত্র তালুকে যায় তালুকে যোৱাৰ লগে লগে এটা ভিতৰৰ নাৰ্ভ থাকে সেইটো ষ্টিমুলেট হৈ যায় এতিয়া হৈছে যিমানে শব্দটো জোৰ বাঢ়িব 90 ডেচিবেললৈকে আমাৰ লিমিট থাকে 80-90 ডেচিবেল 80-90 ডেচিবেল ক্ৰছ কৰাৰ লগে লগে এই হাড়ডালৰ কম্পনটো ইমানেই বেছি হৈ যাব পাৰে যে ভিতৰৰ হাড়কেইটা জেগাৰ পৰা ওলাই যাব পাৰে আমাৰ যেনে ভাইব্ৰেশ্যন বেছি হ'লে বেছিকৈ কেতিয়াবা আমি যদি চাউণ্ড বক্স বেছিকৈ দিওঁ যেনেকৈ কাপ প্লেট গোটেই লৰ চৰ খিৰিকিবিলাক লৰা শব্দৰ কাৰণে প্লেট এখন গ'লে তেনেকৈ কাণৰ ভিতৰৰ হাড়বিলাক লাগাতকৈ বেছি লৰ চৰ কৰিব পাৰে আৰু কেতিয়াবা মানে জায়গাৰ পৰা ওলাই আহিব পাৰে ছেকেণ্ড কথা এটা হৈছে যে যিমানে বেছি ভাইব্ৰেশ্যন হ'ব সিমানে নাৰ্ভডালৰ ষ্টিমুলেশ্যনটো বেছি হ'ব ইমানে এটা বিশিষ্ট কেতিয়াবা নাৰ্ভডালৰ মানে ষ্টিমুলেশ্যন হৈ যাব পাৰে যে আমি নাৰ্ভডালেই ডেমেজ হৈ যাব পাৰে সেইটো আমি এভইড কৰিবলৈ কি কৰিব পাৰোঁ কেতিয়াবা কিছুমানে কি কৰে যে কাণৰ যিটো হেডফোন থাকে সেই হেডফোনবিলাক আমি লৈ পেলাই ৰাতি শুই যাওঁ তাৰপিছত আমি পাহৰি যাওঁ যে কাণটো বাজি আছে ৰাতিপুৱালৈকে দেখা পাওঁ যে আমি কাণখনত এটা কিবা কোন শব্দ এটা শুনি আছোঁ আৰু এইখন কাণ সেইখন কাণ এখন বা এখন কাণ বা দুইখনে কাণ একেবাৰে নুনা হৈ গৈছোঁ তো এইটো এভইড কৰিবলৈ আমি ৰাতি শোৱাৰ টাইমত কেতিয়াও হেডফোন লৈ শুব নালাগে আজিকালি যেনেকৈ ধৰক নইজ পলিউশ্যনটো মেক্সিমাম টাইম আমাৰ হ'ব গাড়ী আমাৰ চিটি ট্ৰেফিকত যিটো আমাৰ মানে হৰ্ণবিলাক আছে হৰ্ণৰ পৰা হয় বাকী ইণ্ডাষ্ট্ৰীৰ পৰা হয় বা আমি যিবিলাক আমি বস্তু ইউজ কৰোঁ গেজেটছবিলাক সেইবিলাকৰ পৰা হয় কিন্তু মোষ্টলি আমি হৰ্ণছবিলাকৰ পৰা হয় তো গাড়ীৰ হৰ্ণবিলাকৰ পৰা আমি এভইড কৰিব আছে নিজে আমি কেনেকৈ এভইড কৰিব পাৰোঁ যে অনাহকতে ধৰক আমি ট্ৰেফিক জামত ৰখি আছোঁ হৰ্ণ বজাই আছোঁ বা সেই বস্তুবিলাক আমি এভইড কৰিব লাগিব নিজে তেতিয়াহে আমি নিজে যদি আমি চিন্তিত হওঁ যে নাই আমি কেনেকৈ গাড়ীৰ হৰ্ণটো আমি অকল দৰকাৰী জেগাতহে আমি ইউজ কৰিম তেতিয়া আমি নইজ পলিউশ্যনটো আমি কমাব পাৰিম নইজ পলিউশ্যন কমালে আমাৰ যিটো আমাৰ হিয়াৰিং লছৰ প্ৰব্লেম সেই প্ৰব্লেমবিলাক আমি কমাব পাৰিম